হেল্ল' এভৰি ওৱান গুড মৰ্ণিং আজি ৰাতিপুৱাতে এনেকৈ আহিছোঁ আপোনালোকৰ মাজলৈ ল'ৰালৰিৰ মাজতে মানে মোবাইলৰ কেমেৰাটো অন কৰি ভিডিঅ'টো ভাবিলেও এনেকৈ ষ্টাৰ্ট কৰি দিওঁ এইফালে ছোৱালী স্কুলে ৰেডি কৰাই আছোঁ আৰু তাইক খাবলৈ দিছোঁ খাই আছে আৰু মনটো পতা পতাইক চুলিখিনি বান্ধি দি লওঁ আৰু সকলোকে স্বাগতম জনাইছোঁ অনিতা ভিডিঅ'লৈ আৰু আশা কৰোঁ এই ভিডিঅ'টো চাই ভাল পাব আৰু শেষৰলৈকে চাব পাৰি এতিয়া চব ৰেডি হৈ আছে তাইক টিফিন পেক কৰি দিলোঁ বেগ চেক সামৰি দিলোঁ আৰু এতিয়া চুলিখিনি বনোৱাৰ পিছতহে আৰু তাই স্কুল যাব পৰা হৈ আছে আৰু তাইক স্কুল পঠিয়াই লৈ সদায় মোৰ ডিউটি এইবিলাক হয় দেই আমাৰ মানে আজি দেখাই দিছোঁ আৰু বিচনাখন মানে সদায় এনেকুৱা হয় ৰুমৰ গতিৰ অৱস্থা বেয়া হৈ যায় তাইক ফ্ৰাইড ৰাইচ দিছিলোঁ খাবলৈ অকণমান লৈ গৈছে অকণমান খালে এয়া থৈয়ে গ'ল আধা থৈ তাৰপিছতে কল এটা খাই গ'ল আৰু এতিয়া মই বোলো প্ৰথম প্ৰথম এই বিচনাখনকে পাৰি লওঁ মানে মানুহ বহিব পৰা কৰি লওঁ আৰু অকণমান কাপোৰ কানিখিনি জাপি মেলি আচলতে মানে বহুদিন যদি স্কুল বন্ধ থাকে আৰু স্কুল খোলাৰ পিছত আগৰ দৰে সময়টো মিলাবলৈ দিগদাৰ হয় ৰাতিপুৱা টাইমটো আমি যিহেতু চল্লিছ দিন গৰম বন্ধ পালোঁ আৰু এই চল্লিছ দিনত আমাৰ গোটেই টাইম টেবুলটোৱেই চেঞ্জ হৈ পৰিলে ৰাতিপুৱা টাইম টেবুলটো আৰু এতিয়া এসপ্তাহ হ'ল স্কুল খোলাৰ তথাপিতো মানে মই সময়টো মিলাব পৰা নাই কোনটো আগে কৰিম কোনটো পিছে কৰিম মানে এইবিলাক ভাবি থাকোঁতেই মোৰ টাইমটো যায়গৈ আৰু ৰাতিপুৱা টাইমত তাইক পঠিয়ালৈয়ে মই মানে ভাগৰুৱা লিখা হৈ যাওঁ আৰু এইখিনি কাপোৰখিনি সামৰি নুঠি লৈ আমাৰ মহাক্ষয় আহি পালেহি দেই ছোৱালী স্কুলত থৈ পিনে এতিয়া তেওঁকো চাহ তাহ দি মেলি তেওঁকো এতিয়া পঠিয়াই ল'ব লাগিব গতিকেলৈ আৰু এতিয়া এইখিনিতে এৰিছোঁ আপোনালোকে চাই থাকিব দেই অকণমান চাফ হ'লনে বাৰু মানুহ বহিব পৰা হৈছে আৰু যেনে তেনে আৰু খন্তেক পিছতে গোটেইখিনি কাপোৰ এৰি হ'ব আমাৰ মানে এনেকুৱা যিমানেই গদেজ নাথাকক যিমানেই আল্লা নাথাকক আমাৰ মানে বিচনাত কাপোৰ থ'বই লাগিব চকীত কাপোৰ থ'বই লাগিব তেতিয়াহে ভাল লাগে আপোনালোকে বাৰু এনেকৈ থয় নথয় জনাবচোন আমাৰ মহাশয় আহিলে যে চাহ লাগে বোলে এতিয়া চাহ অকণ দি লওঁগৈ আৰু কাম আছেই কাম মেলি কামখিনি মানে কৰিয়ে গৈ থাকিম আৰু দেখাই থাকিম দেই এতিয়াতো অকণমান চেহাটো দেখুৱাই দিওঁ আপোনালোকক ৰাতিপুৱাৰ পৰা সেনেকেই ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো আৰু এতিয়া চাৰে আঠটা বাজি গৈছে এতিয়া মই আমাক পঠিয়াই দিলোঁ চাহ তাহ দি মেলি আৰু এদিন গৰমত মানে অৱস্থা বেয়া বুজিছে চুলি তুলি সানো খে হ'ল হয় আজি যেনিবা অকণমান ঠাণ্ডা মানে ঠাণ্ডা বুলি নকওঁ দেই ৰ'দটোহে নাই বাকী একদম ইমানেই দুখো পাই আছে নহয় বা মানে শান্তি পোৱা নাই আৰু ৰাতিপুৱা ছোৱালীজনী স্কুলে যোৱা সময়ত স্পেচিফিকে বৰষুণ দিল দিলে স্কুল পালেগৈ নাপালে মানে বৰষুণ এৰি গ'ল এটা এটা ৰু চাফা কৰি আহিছোঁ ঘৰৰ ওচৰত চাফা কৰা হৈ গ'ল কিন্তু বিচনা পত্ৰবিলাকে পৰা নাই সেইটোৱে ক'লেও পাৰ্লাও নাই সেনেকৈ আমাৰ মানে গোটেইকেইটা ৰুমত নহ'লেও মানে গোটেইকেইটা ৰুম কিবা খেলি মেলি হৈ থাকে মানে গৰমত সিখনত পাগৰে সিখন পাগৰে তেনেকৈ গোটেইকেইটা ৰুম মেলি খেলি মেলি হৈ থাকে কিছুমান তেনেকৈ এটা এটাকৈ কৰোঁতে মানে মোৰ ভা ভাগৰে লাগি যায়গৈ এতিয়া সেইটো ৰুম ঠিক কৰিলোঁ বাহিৰৰ কেইটা ঠিক কৰিলোঁ তাৰপিছতে এই দুটা লয়িং ৰুমটো আৰু আমাৰ এইটো সেইকাৰণে চাগে ভিডিঅ' চেচ নাহে নেকি ক'ব নে সদায় কয় মা তুমি ইমান যতুল লাগে ওলোৱা কোনে ভাল হ'ব তোমাৰ ভিডিঅ' চাই পেলাই সেনেকৈ উপায় নাই আৰু যেনেকৈ থাকোঁ ঘৰত তেনেকৈ ওলাওঁ ষ্টাইল কৰিবলৈ সময় নাই গতিকেলৈ যদি ভাল লাগে এনেকৈ চাই থাকিব আৰু শেষৰ লাগে দেই তাকে সেয়া এতিয়া চাফ চিকুণ কৰি মেলি লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ চাই থাকিম আজি ভাবিছে যে একদম ৰাতিপুৱাই মনটো খোজ কৰি দিলে দেই এয়া চাওক ডাল প্ৰথা কি সেইটো মানে বুটৰ দালিটো পিচি পিনে এনেকৈ ৰুটিটোৰ মাজত সোমোৱাই পিনে এনেকৈ বনাই দিয়ে আৰু ইমান ডাঠ ডাঠকৈ বনাইছে চাৰিটা দি থৈ গৈছে এটা খালেই একদম পেট ভৰি যাব আৰু তাৰপিছতে ধুনীয়াকৈ চব্জি দিছে দেই সেইফালে অকণমানকৈ বুট আৰু পটল আলু কিমান ধুনীয়া লাগিছে চবখিনি কালাৰটো দেখিলে খাওঁ খাওঁ লাগিছে আৰু ভাবি যে বনালে আৰু খুবেই বহুতকৈ বনায় তেওঁ তাৰপিছত আমাৰ কাৰণে মানে ৰুটি বনাই আছিলোঁ ৰাতিপুৱা খাবলৈ তেনেকুৱাতে আহিছে ল'ৰাটোৱে দি থৈ গৈছেহি কিহৰ কাৰণে দিছে নাজানো আৰু য'তে দিছে যেতিয়া আৰু এতিয়া খাব লাগিব আৰু নহয় জানো আৰু এতিয়া চবকে দি মেলি এতিয়া মই আৰামত বহি বোলো খাই লওঁ অকণমান টেষ্ট কৰিছিলোঁ এতিয়া ইমান ধুনীয়াকৈ বনাইছে নহয় একদম ভিতৰৰ মানে একদম দালিয়ে বুটৰ দালিয়ে ভৰ্তি আৰু পিচি দিছে যে বহুত ভাল লাগিছে কিবা এটা খাই আৰু এনেও মানে ভাবি যে বহুত ধুনীয়া বনায় দেই আগে পিছে মই খাইছোঁ তেওঁলোকে কিবা এটা ভাল বনালে আমাৰ ঘৰত দিয়েহে খাবলৈ মই মানে তেওঁ জানে যে আমি ভাল পাওঁ বুলি তেওঁলোকৰ বনোৱা খাই মানে সেইকাৰণে মানে বনালে মানে দিয়েহি আৰু মই কিবা এটা যদি মচালাডাৰ খাবলৈ মন যায় কেতিয়াবা তেওঁৰ পৰা মই খুজিও খাওঁ মানে তেনেকুৱা নিচিনা একদম ঘৰুৱা টাইপৰ একো মংকোচ নকৰোঁ তেওঁক খুজি খাবলৈ আৰু আজিখিনি যে বহুত ধুনীয়া হৈছে পৰঠাটো আৰু লগতে বুটৰ মানে যিখিনি অকণমান জ্বলা হয় যদি তেওঁলোকৰ চব্জিবিলাক কিন্তু খাই বহুত টেষ্ট লাগে আৰু এতিয়া দেখিছেনে মই একদম পূৰা খাইছোঁ আৰু দেই এতিয়া আৰু ধুনীয়াকৈ খায় আৰু দেই আজি কিন্তু একেবাৰে সুধা ভাত মাছলৈ ৰৈ ৰৈ মানে মাছলাজন নাহিলে আজি যোনজন মানে যোনজনৰ পৰা আমি মাছ খাওঁ নাচালে তেওঁ তেওঁ আজি নাহিলে গতিকেলৈ এতিয়া ভাত বনাবলৈ একো নাই আজি একেবাৰে সুদা ভাত মানে সেইকাৰণে ওলাই আহিলোঁ বুলি কিবা কিবি পাওঁ দেই ওপৰতো মানে আমাৰ বাৰীখনো একেবাৰে অৱস্থা নাইকিয়া হ'ল ৰ'দত মানে এইকেইদিন অহা নাই যে আৰু একো ৰোৱাওঁ নকৈ দেই জলকীয়া লাগি আছে মাত্ৰ ফুলবোৰহে বেছি হৈ আছে এইফালে মান ধুনীয়া হৈ আছে সেইখিনি পদুনা পদুনাখিনি খুব ধুনীয়া হৈছিলে কিন্তু এতিয়া বেয়া হৈ থাকিলে আৰু টেঙামৰা আৰু মৰিচা শাক কেইডালমান পালোঁ তাকে চিঙি আনি দুপৰীয়াৰ সাঁজৰ কাৰণে এতিয়া ৰেডি কৰি আছোঁ এইফালে ভাজিলোৱেই আৰু আজি বোলে আপোনালোকক মই থুলমূলকৈ মানে গোমধানৰ চাটনি দিওঁ বোলো অকণমান ৰেচিপি এটা মানে তেনেকৈ নহয় এনি কৈ দিছোঁ গোমধানৰ গোমধানখিনি মই বইল কৰি থৈছিলোঁ তাৰপিছতে মানধনিয়া চিঙি আনিলোঁ জলকীয়াও ছিঙি আনিলোঁ আদা নহৰু আৰু চাটনি বনালোঁ তেনেকৈ আদা নহৰু পিঁয়াজ দি পিনে আৰু আপোনালোকে এনেকৈ খাইছেনে বাৰু জনাবচোন গোমধানৰ চাটনি আৰু কোনে কোনে খাইছে জনাব দেই তাৰপিছতে ধুতি পিচি পেলালোঁ আৰু ইয়াতে চাট মছলা অকণমান দি দিছোঁ আৰু লগতে গোলনেমু এফাল চেপি দিছোঁ কিমান যে ধুনীয়া লাগা আৰু একদম চাট পতা হৈ থাকে খাই বৰ ভাল লাগে আপোনালোকে খাবচোন যোনসকলে নাই খোৱা তাৰপিছতে আমাৰ আজি দুপৰীয়াৰ যোগাৰ থালিখন ৰেডি কৰি পেলালোঁ দেই যোগাৰ থালি বুলি কৈছোঁ যিহেতু এটা এটা বস্তু যোগাৰ কৰি কৰি বনাইছোঁ সেইটো কাৰণে যোগাৰ থালি বুলি কৈছোঁ ইফালে দু মচুৰ দালি বনালোঁ ভেন্দি দুটা লাগি আছিলে তাকে চেঙি আনি আলুৰ সৈতে এনেকৈ দাইলতে দি দিলোঁ আৰু মৰিচা শাকৰ ভাজি লগতে গোমধানৰ চাটনি আৰু এইফালে কেইটোকামান তিঁয়হ আৰু এইফালে ভাবজি সিহঁতৰ ঘৰৰ পৰা আজি আমাৰ দুপৰীয়াৰ সাঁজটো এনেকৈয়ে খাম আৰু দেই তাকে আপোনালোককো দেখুৱালোঁ আপোনালোকে কেনেকুৱা দেখিছে জনাব দেই ভাত স্কুলৰ পৰা আহি মানে ইমান দেৰি দেৰিকৈ খোৱা অভ্যাস হৈ গ'ল নহয় তাই এতিয়া চাৰিটা বাজিয়ে গ'ল ভাত খাবলৈ এতিয়া দিছোঁ তথাপিতো খাবলৈ মন কৰা নাই দিছে নে গেমত লাগি আছে তাই তাইতো আৰু এইবিলাক একোৱেই নাখায় আলু পিটিকা অকণমান কৰি দিলোঁ দাইল আৰু সেয়াই জলকীয়া ৰস অকণমান লৈ লৈছোঁ শুন ভাত নোখোৱাই হ'লে সেইফালে পানী আহিলে দেই মটৰ চলি আছে কেনেকৈ ঘেৰা ঘেৰাই আছে চাগৈ তাতে ফেনো চলি আছে শুন তাৰপিছতে এতিয়া মই আলু পিটিকা অকণমান থৈ দিছিলোঁ তাইক অকণমান দিলোঁ তাৰপিছত এইফালে থৈ দিলোঁ মহাখোৱা আকৌ মানে আমাৰ ঘৰত গৰম বুলি মানে ভাত খোৱা ইমান দিগদাৰ হৈছে মোৰ একো নাই আমাৰ একো নাই আমি খাওঁ এই বাপেক যে কয় মানে খোৱা বোৱাটো বহুত দিগদাৰ গৰম বুলিও নাখায় কিবা বুলিও নাখায় মাছ মাংস মাছ বনালেও নাখায় আকৌ সেই তেনেকুৱা আৰু পদা ভাত বুলি ক'লেও নাখায় এতিয়া আকৌ সেই দুদিনত নাখালোঁ যে এতিয়া ভোক লাগিছে বোলে এতিয়া বোলো বনাই ন দেই ফালে পৰঠা ৰেডি হৈ গ'ল তিনিটা মানে বনাই দিছোঁ আৰু সৰু সৰুকৈ এনেকেই খাই দিব আৰু তাৰপিছত এইফালে ক্লাছত চাহ দি দিলোঁ এতিয়া দেই ফেনত অলপ ইমান গৰম লাগিছে ইমান বহুত ফেনত লাগিবগৈ এতিয়া তাৰ দেখিছে এনেকৈ ফেনখন একদম আৱৰি একদম ঠাণ্ডা হ'লে নিদিয়ে নকৰিব আহোঁ ইমান গৰম লাগিছে মানে চিলিং ফেনৰ কামেই নাইকিয়ালৈকে হৈ গৈছে ইফাল ফেনখন হাৱা আহে আৰু এতিয়া অকণমান ওলাইছোঁ দেই আমি এফালে যাওঁ উঠিল উঠাচোন এই ছোৱালীজনী উঠিছেনে উঠ আজি মানে এতিয়া চাৰে পাঁচটা বাজি গ'ল আগফালপৰা আহোঁগৈ মানে আমাৰ তাইৰ লগৰ এজনী আমাৰ ঘৰৰ ওচৰাই ছোৱালীজনী শান্তি হ'ল কালি তাকে বোলো আজি যাওঁ খবৰ এটা লৈ আহোঁগৈ একদম সৰুৰ পৰা একেলগতে পঢ়া আৰু মানে একেটা বছৰতে জন্ম হোৱা খালী মাহ মানে এই এমাহৰ ডাঙৰ তাৰ এমাহৰ গৰু তাকে এতিয়া শান্তি হৈছে অকণমান বোলো খবৰ এটা লৈ আহোঁগৈ ওচৰতে যেতিয়া সেই ইমান গৰম আজিকালি গৰমত ওলাবলৈকে মন নাযায় কাপোৰ কানি পিন্ধিলোঁ এতিয়া ফেনখনত মানে যাবলৈ মন যোৱা নাই এৰি পিনে তাকে অকণমান বোলো আপোনালোককো দেখাই থৈ যাওঁ কৈ থৈ যাওঁ এতিয়া যাওঁ গৈ আহোঁগৈ পটককৈ তাৰপিছত আকৌ লগ পাম দেই মোৰ নাহা আহাখন এতিয়াই আহিছোঁ দেই আজি মানে সৰুতে কাপোৰ নিবলৈকে থাকি গ'ল ইমান ধুনীয়া লাগিছেহে বতৰটো থাকি গ'ল সন্ধিয়া লাগিলে ইমান ভাল লাগিছে ওপৰত বতাহ মাৰি আছে বতৰটো চাওক ইমান ধুনীয়া লাগিছে বতাহ মাৰিছে যে যাবলৈ মন যোৱা নাই বটলত পানী খাই থৈ আছিলে দেই একদম আইচ হৈ গৈছিলে তাই সেই বটলটো ঠেকেচি ঠেকেই দি আইচ টুকুৰা মানে উলিয়াই ইমানেই ভাল পায় আইচ টুকুৰা চোপাই চুপাই খাই বহুত ভাল পায় আইচ আইচত আৰু এতিয়া ময়ো মুখ হাতবিলাক ধুই আৰু এতিয়া কাপোৰ কানি চেঞ্জ কৰি এতিয়া চাহ কাপোৰটো দি লওঁ মাহঁতে মানে চাহ খুৱাই নে ৰৈ আছে চাহ খাম খামকৈ এতিয়া সেয়া বনাই দিওঁ মইতো খাই আহিছোঁ নাখাওঁ ইমান গৰম পাওঁ ইমান চম পাম সেইকাৰণে মুখাত ধুই যদি মানে গৰমত কিবাকিবি নিদিব চিকেন তেনে পিছতে এতিয়া আকৌ টিউশ্যনৰ মাষ্টমী আহিব খালি মই যেন ফ্লাছ ওলাবচোন মোৰ মানে কেতিয়াবা বনাই মানে এনাত লাগি যায় কেতিয়াবা মই ফ্লাস্ক মানে সৰহকৈ বনাই পিনি থৈ দিওঁ মানে বেছি দিগদাৰ হ'লে মানে তেতিয়া এতিয়া আকৌ আমাৰ মাংস আহিব মাষ্টৰী আহিব সিহঁতৰ কাৰণে বনাই থৈয়ে দিওঁ কেতিয়াবা নমগালে এনাত লাগিলে আৰু তাৰপিছতে ফ্লাস্ক দিলোঁ নহয় দাম পিছত আনিলোঁ উৎপাত দেই এতিয়া একেবাৰে দিনটোৰ শেষ পৰ্যায় পালোহি আৰু ৰুটিৰ সাঁজটো ৰেডি কৰিলোঁ এইফালে দেউতাৰ কাৰণে ৰুটি বনালোঁ ভুল ভাজিলোঁ পাপৰ ফ্ৰাই কৰিলোঁ আৰু আমাৰ কাৰণে এইফালে ডিম ফ্ৰাই কৰি থৈছোঁ দিনততো সুধা ভাত খালোঁ বোলো কিবা এটা ডিম চাৰিটা আনিলে তাকে এতিয়া বনাই থৈছোঁ মানে আলুৰ সৈতে বনাইছোঁ আৰু এখনীয়াকৈ বোলো এনেকৈয়ে খাম আজি ৰুটিৰ সাঁজটো কিমাননো বনাম আৰু বোলো দেউতাইতো নাখায়েই তেওঁক সেই ৰুটিকেইটা দি ল'লোঁ ময়ো বোলো দিনটোৰ ভ্লগটো আজি এনেকৈ সামৰি দিওঁ গোটেই দিনটো মাজে মাজে দেখুৱালিবলৈ চেষ্টা কৰিলোঁ কেনেকুৱা পালে কিন্তু ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব যদি ভাল পালে এটা লাইক কৰি দিব কমেণ্ট কৰিব ঠিক আছে আজিলৈ আহোঁ বাই গুড নাইট